হাজো উচ্চতর মাধ্যমিক বিদ্যালয়ৰ মূল্যবান গছ কাটি তহিৰং একাকৰ হাজো আৰু খেতানত এজাহাৰ ছাত্ৰ সন্থাৰ গছ থাকিলেহে মানুহ থাকিব এই কথা খালি এতিয়াও উপলব্ধি কৰিব পৰা নাই কাংখৈ ইয়াৰ বিপৰীতে হাজোত এফালৰ পৰা গছ কাটি তহিৰং কৰা হৈছে অভিযোগ অনুসৰি হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰিচালনা সমিতিৰ একাংশ সভাপতি অজ্ঞাতে সোতৰডাল বৃহৎ আকাৰৰ গছ কাটি ইতিমধ্যে বিক্ৰী কৰাৰ অভিযোগ উঠিছে বিক্ৰী হোৱা গছকেইডাল মূল্য মাত্ৰ 10,000 টকা কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ জৰিয়তে হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰায় 8 কোটি ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া ভৱনৰ অচিলালৈ বন ধ্বংসযজ্ঞ চলাইছে বিদ্যালয় পৰিচালনা সমিতিৰ 2 এজন বিষয়ববীয়াই এইটো আজি কথা 3-4 দিনৰ পৰাই মানে গছ এটা মানে বদমাছি কৰি মানে নি হ'ল আমি গম পালোঁ আজি যে আহি চাওঁ হয় আজি আমি অধ্যক্ষকো লগ ধৰোঁ অধ্যক্ষই নাজানে কেইডাল গছ কাটিছে কিমান হে নিছে আৰু পইচা হাতত পৰা নাই বুলিও আমি গম পাইছোঁ কিন্তু এক প্ৰকাৰৰ তেওঁ যদি গছ কাটিবও হাক দিয়ে সেইটো দিলদাৰ মানুহজনে গছ কাটি লৈ যাই আছে কাৰ সাহসত গম পোৱা নাই কিন্তু সেইবাবে আমি কালি আমি হাজো আঞ্চলিক ছাত্ৰ সন্থাই আমি এটা কেছ যোগে এই অভিযোগ দিম যে আমাৰ স্কুলৰ গছ কাটি মানে এটা চোৰ হোৱা বুলি আমি এটা কেছ ইতিমধ্যে পুৰণি ঘৰসমূহ নিলাম প্ৰক্ৰিয়াৰ ৰাজহুৱাভাৱে বিক্ৰী কৰা হৈছে যদিও এইবাৰ বিদ্যালয় পৰিচালনা সমিতিৰ 2-3জন ব্যক্তিয়ে কেইবাটলো মূল্যৱান গছক 17ডাল গছ মাত্ৰ 10,000 টকাত বিক্ৰী কৰাত নিস্বাৰ্থ জড়িত থকাৰ সন্দৰ্ভত প্ৰকাশ কৰিছে স্থানীয় ৰাইজে নতুন ভৱনটি নিৰ্মাণ হ'বলগীয়া স্থানত থকা মাত্ৰ 2-3ডাল গছ কটাৰ প্ৰয়োজনীয়তা আছিল যদিও 17ডাল গছ কটাক লৈ ডাঙৰ খাই উঠিছে স্থানীয় সচেতন ৰাইজকে ধৰি হাজোৰ আঞ্চলিক ছাত্ৰ সন্থাই ইফালে বিদ্যালয়খনৰ ভাৰপ্ৰাপ্ত অধ্যক্ষগৰাকীৰ গছসমূহ কটাত বাধা দিয়ে যদিও কোনো লোকে গছসমূহ বিনা দ্বিধাই কাটি নিয়াৰ অভিযোগ আছে এই সমগ্ৰ বিষয়টো হাজো আঞ্চলিক ছাত্ৰ সন্থাৰ দৃষ্টিগোচৰ হোৱাত আজি হাজো আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি প্ৰাণজিৎ দেউৰী আৰু সম্পাদক অতিকুৰ ৰহমান স্বাক্ষৰিত এখন এজাহাৰত কামৰূপ জিলাৰ ছাত্ৰ সন্থাৰ সভাপতি নৱজ্যোতি দাসৰ উপস্থিতিত হাজো আৰক্ষী থানাত দাখিল কৰি এই ঘটনাৰ উচিত তদন্তৰ দাবীৰে দোষীক শাস্তি দিয়াৰ দাবী জনায় আমাৰ এইটো হেৰি 8 কোটি টকাৰ ঘৰ আহিছে এইটো মানে G+1 কেটাগৰী বিল্ডিং হ'ব স্কুল হ'ব এই স্কুলত তাৰমানে আমাৰ SMDCৰ উপসভাপতি আৰু মোক তাৰমানে আমাৰ যি হোম কনষ্ট্ৰাকশ্যনে কাম কৰিব তেওঁলোকে তাগিদে দিছে যে আপোনালোকে গছখিনি কাটি দিয়ক যি বিল্ডিং যিখিনি কনষ্ট্ৰাকশ্যন হ'ব মোক কৈছে কিন্তু মই এই ক্ষেত্ৰত অলপ মানে বিবুদ্ধিত পৰিছোঁ কি কাক কম কি কৰিম কাৰণ কি আমাৰ গছখিনি কাটিবৰ প্ৰয়োজন হোৱা নাই কিন্তু আমাৰ SMDCৰ উপসভাপতি নগেন মালাকাৰদেৱে তেওঁ গছখিনি কটাত বেছি মানে খৰটকীয়া কৰিছে কৰি ক'লে যে আমি যদি SMDC আমি আছোঁ গতিকে SMDCৰ আমাৰ 4-5জন ব্যক্তিক লৈ তেওঁ কোৱা বুলি ক'লে কৈ গছখিনি তেওঁ মানে কোনো মানে টেণ্ডাৰ নিদিয়াকৈ এটা দিলদাৰ বুলি এজন মানে হেৰি ডাকোৱালক মাতি আনি তেওঁক মানে গছখিনি কম মূল্যতে দিয়া বুলি ভাবিছোঁ আৰু আমি গছ আছিলে আমাৰ আচলতে মোক কৈছিল 14-15ডালমান বুলি কৈছিলে মোক মানে নগেন মালাকাৰে চাই কিন্তু এতিয়া শুনিলোঁ যে 17ডাল হৈছে আমাৰ চালোঁ আৰু আমি 2 এডাল গছ মানে অতি মূল্যৱান গছ মই কাটিব মানা কৰিছিলোঁ সেইটো আমাৰ মূল গেটৰ ওচৰত আছিল সুন্দৰ গছ আছিলে কিন্তু আজি আমাৰ অজ্ঞাতে তেওঁলোকে গছডাল কাটিব লাগে গতিকে মই ক্ষুব্ধ হৈছোঁ এইকাৰণে আৰু মই নিজে লজ্জিত হৈছোঁ যে এই ক্ষেত্ৰত আমাৰ ইমান গছ ইমান কম মূল্যত হৈছে আনকি আমাৰ এজন কৰ্মচাৰীও এই গছকেইডালত 12,000 টকা দিছিল 10,000 টকা আমি পাইছোঁ কিন্তু 12,000 টকা দিয়া মানুহ ওলাইছিল কিন্তু তেওঁক নচ্ছেদ কৰিছে আমি বৰ্তমান এই হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত উপস্থিত আছোঁ হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয়খনে কেন্দ্ৰীয় চৰকাৰৰ এটা আঁচনি অনুসৰি এটা অনুদান পাইছিলে তাতে এটা G+1 ভৱন এটা বনাব নতুনকৈ গতিকে আমি তেওঁলোকক স্থানটো দিবৰ কাৰণে আমাৰ পুৰণা ভৱনসমূহ ভাঙি পেলাই স্থানটো দিবলগীয়া হৈছিলে আৰু তাৰ কাৰণে ইয়াত আমাৰ কেইজনমান হাজোৰ বিশিষ্ট ব্যক্তি আৰু SMDC এনেকৈ বহি পেলাই এটা ডিচিশ্যন লোৱা হ'ল যে পুৰণা বস্তুখিনি কেনেকৈ বেচিব সেইমতে অপশ্যনত বেচা হ'ল যি নহওক বাৰু এতিয়া আজি আমাৰ এখন সভা আছিলে আৰু সভাত আহি দেখি আমি আচৰিত যে ইয়াৰ চৌহদৰ গছবিলাক বহুতো পৰা 17ডাল গছ কাটি বগৰাই দিয়া হ'ল মুকলি কৰি দিয়া হ'ল এইখিনি কথা পিছত জানিব পৰা গ'ল যে ঠিকাদাৰজনে জেগাখিনি গছখিনি কাটি মুকলি কৰি দিবৰ কাৰণে কৈছিলে আৰু সেইকাৰণে গছখিনি কোনোবা এজন ব্যক্তি এজনে নে দুজন ব্যক্তিয়ে মুঠতে গছখিনি বিক্ৰী কৰি দিলে আৰু কমিটিক নজনোৱাকৈ
আজিৰ পৰা কমলাকান্ত দাসৰ ৰিপৰ্ট প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম। মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com।